পেজ নাম্বাৰ 163 9.2 3 নম্বৰটো আমি আলোচনা কৰিম পূৰণফল উলিওৱা আমাক কেইটামান ভগ্নাংশ দিয়া আছে এই ভগ্নাংশ কেইজোৰৰ পৰা আমাক পূৰণফল উলিয়াব দিছে এক নম্বৰটো চোৱা কি দিয়া আছে -15 divided by 14 into 2 divided by 3 এইটো আমাক পূৰণফল উলিয়াব দিছে সো পূৰণফল আমি কেনেকৈ কৰিম এইটো চোৱা এইটো আমি কটাকটি কৰিম সো আমি পূৰণফল কেনেকৈ উলিয়াম এই দুটা পূৰণ কৰিম আৰু এই দুটা পূৰণ কৰিম তাৰে আগতে আমি চাই লম যে কটাকটি কৰিব পাৰিম নে নাই এইটো চোৱা ইয়াতে আমাৰ 2 আছে ইয়াতে 14 আছে এইটো আমি কটাকটি কৰিব পাৰিম 2 ৰে 14 যাব কিমান বাৰ 7 বাৰ আকৌ 3 ৰে 15 যাব কিমান বাৰ 5 বাৰ ঠিক তেনেকৈ আমি এক নম্বৰটো আমি কৰি চাম সো আমি ভগ্নাংশটো পাতি ললো এতিয়া আমি কটাকটি কৰিম এই 2 ৰে 14 কাটিলো কিমান বাৰ 7 বাৰ 3 ৰে 15 কাটিলো কিমান বাৰ 5 বাৰ 5 3 গুণ 15 এতিয়া কি কৰিলো ওপৰত থাকিল 5 তলত থাকিল 7 ইয়াতে একো নাই তাৰ মানে যেহেতু ভগ্নাংশ গতিকে দুটাতে 1 আৰু 1 আছে গতিকে সব 5 ৰ লগত 1 পূৰণ কৰিম 5 পূৰণ 1 7 ৰ লগতো 1 পূৰণ কৰিম 7 পূৰণ 1 কিমান হল -5 divided by 7 কাৰণ ইয়াতে মাইনাস আছিল সেই কাৰণে আমাৰ সবতে মাইনাসটো আহি গৈছে -5 divided by 7 হল আমাৰ কি পূৰণফল যদি হে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি লবা তেতিয়া মই দিয়া ভিডিঅৰ নটিফিকেশন তোমালোকে কোন প্ৰথমে পাব এতিয়া আমি চাম 2 নম্বৰটো 3 divided by -11 and into 2 -2 divided by 5 এইটো আমি কৰি চাম চোৱা আমি পূৰণ কৰিলে কেনেকৈ কৰিম এই হৰ আৰু হৰ দুটা হৰ আমি পূৰণ কৰিম আৰু লব দুটা আমি পূৰণ কৰিম সো ইয়াতে আমাৰ কটাকটি নাযাব 2 ৰে আমাৰ 11 কটাকটি নাযায় বা 3 ৰে 5ক নাযায় গতিকে আমি ডাইৰেক্ট কি কৰিম পূৰণ কৰি দিম চোৱা -11 into 5 এই দুটা আমি পূৰণ কৰিলো আৰু লব দুটা কি লিখিলো 3 into -2 3 into -2 এতিয়া 3 গুণ কিমান 6 ইয়াতে মাইনাস আছে গতিকে ইয়াতে এটা মাইনাস আহি গল আৰু 11 5 গুণ কিমান 55 ইয়াতে মাইনাস আছে গতিকে ইয়াতে এটা আমাৰ মাইনাস আহিল এতিয়া চোৱা ওপৰত মাইনাস আৰু তলৰ মাইনাস এই দুটা মাইনাস আমাৰ কটাকটি গল থাকিল কি 55 ভাগৰ 6 6 divided by 55 এইটো হল আমাৰ পূৰণফল এতিয়া চোৱা এতিয়া আমি 6 নম্বৰটো কৰিম 3 4 5 একে হয় 1 2 এই দুটাৰ নিচিনা একে হয় ঠিক আছে তোমালোকে কৰি চাবা আৰু যদি নোৱাৰা মোক জনাবা এটা আমি 6 নম্বৰটো কৰিম কি দিয়া আছে -1 into -4 divided by 5 এইটো আমি পূৰণফল উলিয়াই চাম চোৱা -1 into -4 divided by 5 এটা চোৱা ইয়াতে আমাৰ -1 আছে তাৰ মানে আমি ধৰিব পাৰো যেহেতু আমাৰ ইয়াতে এইটো আমাৰ ভগ্নাংশত নাই তাৰ মানে আমি ধৰিব পাৰো ইয়াৰ তলত এটা 1 এটা আমাৰ আছে ঠিক আছে আমি ধৰিব পাৰো এইটো গতিকে এইটোক আমি এনেকৈ লিখিলো -1 divided by 1 ঠিক আছে into -4 divided by 5 এইটো এতিয়া আমি কি কৰিম এতিয়া আমি পূৰণ কৰিব পাৰিম চোৱা 1 into 5 -1 into -4 দুটা মানে আমি হৰ দুটা পূৰণ কৰিলো আৰু লব দুটা আমি পূৰণ কৰিলো -1 into -4 1 into 5 তো একৰ লগত 5 পূৰণ কৰিলে কি হল আমাৰ 5 আৰু একৰ লগত 4 পূৰণ কৰিলে 4 সো ইয়াতে মাইনাস আৰু ইয়াতে মাইনাস আছে সেই কাৰণে দুটা মাইনাস আমাৰ কি হল কটাকটি গল দুটা কটাকটি গল প্লাস হৈ গল আমাৰ হলে এটো আমাৰ 4 আহি গল ঠিক আছে এটো আমাৰ উত্তৰ হল কিমান 5 ভাগৰ 4 এতিয়া আমি 7 টো চাম -6 divided by 7 into -1 এটো আমি কৰি চাম সো ভগ্নাংশটো পাতিলো কি আছিল -6 divided by 7 into -1 এতিয়া চোৱা আগৰটোত নিচিনা কৈ এইটো -1 আছে তাৰ মানে আমি কি গম পাও যে ইয়াৰ তলত এটা 1 এটা আমাৰ আছে ঠিক আছে ইয়াৰ তলত আমাৰ 1 আছে গতিকে এইটোক আমি এনে ধৰণে লিখিব পাৰো -1 divided by 1 আমি ধৰি লব পাৰো যে তলত এটা আমাৰ 1 আছে গতিকে এতিয়া আমি সো আমি এতিয়া পূৰণ কৰিব পাৰিম 7 into 1 7 into 1 -6 into -1 -6 into -1 এটা চোৱা 7 ৰ লগত 1 পূৰণ কৰিলে কি হল 7 হল 6 ৰ লগত 1 পূৰণ কৰিলে 6 এই মাইনাস আৰু এই মাইনাস এটা লগ লাগি আমাৰ কি হৈ যাব প্লাস হৈ যাব ঠিক আছে সেই কাৰণে ইয়াৰে মাইনাসটো উঠি গৈছে বা কটাকটি গল ইয়াৰে মাইনাসটো উঠি গৈছে ঠিক আছে এইটো আমি ধনাত্মকত পাই গলো 6 divided by 7 এতিয়া একেবাৰে শেষৰটো 8 নম্বৰটো চোৱা 3 divided by 5 into -1
সো ইয়াতেও চোৱা ইয়াতেও আমাৰ -1 আছে তাৰ মানে আমি কি বুজিব লাগিব বা কি ধৰি ল'ব পাৰো যে এই -1 ৰ তলত আমাৰ এটা 1 এটা আছে ঠিক আছে মানে এইটো এটা আমি ভগ্নাংশত আমি ধৰি ল'ব পাৰো কৰি চাও বাৰু এইটো দেখি চোৱা কি আছিল ভগ্নাংশটো 3/5 * -1 ইয়াতে চোৱা মই কৈছো আগতে যে -1 যেটো আছে আমি ধৰি ল'ব পাৰো যে ইয়াৰ তলত আমাৰ 1 এটা আমাৰ আছে গতিকে আমি এই -1টোক আমি এনে ধৰণে লিখিব পাৰো -1/1 এতিয়া আমি পূৰণ কৰিব পাৰিম দুইটা হৰ পূৰণ কৰি দিম আৰু দুইটা লব পূৰণ কৰি দিম সো হৰ দুটা কি আছে 5 আৰু 1 আছে গতিকে পূৰণ কৰি দিলো 5 * 1 আৰু লব দুটা কি আছে 3 * -1 আছে গতিকে চোৱা 3 * -1 এটা কিমান হ'ব 3 * -1 কৰিলে -3 যেটো এটা মাইনাস আছে গতিকে ইয়াতে আমাৰ মাইনাসটো আহি গৈছে এটা 5 * 1 = 5 তাৰ মানে আমি आंसर কি পালো -3/5 এতিয়া আমি চাম 4 নম্বৰটো মান উলিওৱা প্ৰথমটো চোৱা -5 / -1 এটো আমাৰ -5ক -1 ৰে আমাক হৰণ কৰিব দিছে হৰণ কৰি আমাক মান নিৰ্ণয় কৰিব দিছে গতিকে প্ৰথমতে আমি 1 নম্বৰটো আমি কৰি চাম সো আমি কি কৰিম -5 তুমি -5 লিখিলো আৰু তোমাৰ -1 আছে সো আমি মই আগতেও কৈছো যেতিয়া -1 আছে তাৰ মানে আমি বুজিব পাৰো যে ইয়াৰ তলত আমাৰ 1 আছে ঠিক তেনেদৰে -5 ৰ তলতো এটা আমাৰ 1 এটা আমাৰ আছে ঠিক আছে ইয়াৰ তলতো এটা 1 আছে ইয়াৰ তলতো এটা 1 আছে মানে দুইটা আমি ভগ্নাংশত লিখিব পাৰো -5 / -1 লিখিব -5 / 1 আৰু -1 / 1 লিখিব পাৰো ঠিক আছে এইটোৰ কিন্তু ইয়াতে চোৱা ইয়াতে মই ডাইৰেক্ট কৰি দেখাইছো যেতিয়া আমাৰ হৰণ আছিল হৰণটো আমি পূৰণ কৰি দিলো পূৰণ কৰি দিয়াৰ লগে লগে কি হৈ যাব আমাৰ এইটো আমাৰ উলটি যাব এই যেটো -1 আছে এইটো আমাৰ উলটি যাব মই কলোৱে যে -1 ৰ তলত এটা 1 এটা আমাৰ আছে এতিয়া যেতিয়া এই হৰণটো আমি পূৰণ কৰি দিম কি হ'ব আমাৰ এই যেটো 1 টো ওপৰলৈ গুচি যাব আৰু -1 টো তললৈ গুচি আহিব চোৱা -5 * 1 / -1 মানে এই যেটো -1 আছিল ওপৰত এইটো আমাৰ তললৈ গুচি আহিল আৰু এই যেটো 1 আছিল তলত সেইটো আমাৰ ওপৰলৈ গুচি আহিল এতিয়া আমি কি কৰিম এতিয়া আমি পূৰণ কৰিব পাৰিম চোৱা কেনেকৈ কৰিম মই অলপ আগতে কলো যে এই -1 ৰ তলতো এটা আমাৰ 1 এটা আমাৰ আছে এতিয়া চোৱা 1 * -1 আৰু -5 * 1 মানে লব দুটা আমি পূৰণ কৰিলো আৰু হৰ দুটা আমি পূৰণ কৰিলো কিমান পালো লব দুটা পূৰণ কৰি -5 * 1 কৰি কিমান পালো -5 1 * -1 কৰি পালো -1 দুইটা মাইনাসত পালো এইটো মাইনাস কটাকটি গল থাকিল কিমান 5/1 তাৰ মানে আমি কি লিখিব পাৰো 5 আমি লিখিব পাৰো आंसरটো এতিয়া আমি কৰি চাম 2 নম্বৰটো -1 / 3/5 -1 আছে -1 কি হেৰে হৰণ কৰিব দিছে 3/5 5 ভাগৰ 3 ৰে আমাক হৰণ কৰি আমাক মান উলিয়াব দিছে সো এইটো আমি আগৰটো নিচিনাকৈ কৰি চাম চোৱা ইয়াতে আমাৰ -1 আছে তাৰ মানে আমি কি বুজিব পাৰো যে -1 ৰ তলত আমাৰ 1 এটা আমাৰ আছে গতিকে এই -1 টোক আমি এনে ধৰণে আমি লিখিব পাৰো -1/1 আমি লিখিব পাৰো হৰণ আছে হৰণটো আমি পূৰণ লিখি দিলো পূৰণ লিখাৰ লগে লগে কি হ'ব আমাৰ ইয়াৰে হৰটো লব হ'ব আৰু লবটো আমাৰ হৰ হ'বগৈ গতিকে চোৱা 5 টো আমাৰ তলত আছিল 5 টো আমাৰ পূৰণ কৰাৰ লগে লগে ওপৰলৈ আহি গল 3 টো ওপৰত আছিল এটো আমাৰ পূৰণ কৰাৰ লগে লগে তললৈ আহি গল মানে হৰটো লব আৰু লবটো আমাৰ হৰ হৈ গল এতিয়া আমি চোৱা পূৰণ কৰিম এই দুটা হৰ পূৰণ কৰিম আৰু লব দুটা আমি পূৰণ কৰিম হৰ দুটা পূৰণ চোৱা 1 আৰু 3 আছে 1 আৰু 3 আৰু লব কি আছিল -1 * 5 আছে সো এটা লিখিলো এতিয়া 1 আৰু 5 আমি পূৰণ কৰি কিমান পালো 5 পালো ইয়াতে মাইনাস আছে গতিকে ইয়াতেও মাইনাস 1 আৰু 3 পূৰণ কৰি কি পালো 3 পালো উত্তৰটো কি পালো আমি 3/5 এটো আমাৰ ঋণাত্মকত আছে -5/3 এটো হল আমাৰ आंसर এটা 3 নম্বৰটো চোৱা -1 আছে আৰু -3/5 এটো আমি কৰি চাম আগৰটো নিচিনাকৈ দেখি চোৱা ইয়াতে -1 আছে তাৰ মানে আমি কি কৰিব পাৰো এই -1 টোক আমি এনে ধৰণে আমি লিখিব পাৰো কাৰণ আমি জানোৱে যে ইয়াৰ তলত আমাৰ 1 এটা আমাৰ আছে যেটো একো নাই তাৰ মানে 1 আমাৰ আছে গতিকে আমি এনেকৈ লিখিলো -1/1 আমি লিখিলো এটো হৰণ আছিল এটো আমি পূৰণ কৰি দিলো পূৰণ কৰি দিয়াৰ লগে লগে কি হল আমাৰ এই যেটো ভগ্নাংশ আছিল এই ভগ্নাংশটোৰ যেটো হৰটো আমাৰ লব হৈ যাব আৰু লবটো আমাৰ হৰ হৈ যাব
মানে 5টো তলত আছিলে নহয় পূৰণ কৰাৰ লগে লগে 5টো আমাৰ ওপৰলৈ গুচি আহিব এটা চোৱা ওপৰলৈ আহি গল আৰু আমাৰ কি আছিল 3টো আমাৰ তলত ওপৰত আছিলে এটো আমাৰ পূৰণ কৰাৰ লগে লগে তললৈ আহি যাব মানে হৰ হৈ যাব গতিকে এতিয়া চোৱা এতিয়া আমি কি কৰিম পূৰণ কৰিম দুটা হৰ আৰু দুটা লব আমি পূৰণ কৰিম হৰ দুটা পূৰণ কৰি চোৱা 1 * -3 আৰু লব দুটা চোৱা -1 * 5 কি হ'ব -1 * 5 কৰিলে -5 1 * -3 কৰিলে -3 ইয়াৰে আমাৰ এই মাইনাস আৰু এই মাইনাস আমাৰ কটাকটি গল থাকিল কিমান 5 / 3 গতিকে এইটো হ'ব আমাৰ এনসাৰ সো এতিয়া আমি 4 নম্বৰটো কৰিম কি আছে -3 / 7 1 / 21 এইটো আমি কৰিম চোৱা এটা আমাৰ কি আছিল -3 / 7 আছিল সো -3 / 7 লিখিলো এই যেটো আমাৰ হৰণ চিন আছিল এইটো আমি পূৰণ লিখি দিলো পূৰণ লিখাৰ লগে লগে কি হৈ যাব এই যেটো ভগ্নাংশ এই ভগ্নাংশটো আমাৰ উলটি যাব মানে হৰটো লব লবটো আমাৰ হৰ হৈ যাব গতিকে চোৱা লব 1 আছিল পূৰণ কৰাৰ লগে লগে আমাৰ লবটো কি হৈ গল হৰ হৈ গল মানে 1 আমাৰ হৰ হৈ গল আৰু 21 টো আমাৰ তলত আছিল এটো ওপৰলৈ আহি গল মানে লব হৈ গল এতিয়া চোৱা এতিয়া আমি কিবা কটাকটি কৰিব পাৰিম নে নাই কটাকটি কৰিব পাৰিম চোৱা হাতেৰে 21ক যাব কিমান বাৰ 3 বাৰ গতিকে হাতেৰে 21ক কাটি দিলো 3 বাৰ গল 7 × 3 = 21 এটা 3 থাকিল ইয়াত তলত থাকিল 1 ওপৰত থাকিল 3 এতিয়া চোৱা ইয়াতে আমাৰ কি ৰোল ওপৰত আমাৰ অকল 3 ৰোল আৰু তলত মানে -3 ৰোল তাৰ মানে কি আমি আকৌ লিখিব পাৰিম ভগ্নাংশটো -3 ক আমি আকৌ এনেকৈ লিখিব পাৰিম যেটো ইয়াতে এটা 1 আছে বুলি আমি ধৰিব পাৰো ঠিক আছে গতিকে কি লিখিব পাৰো -3 / 1 ইনটু 3 / 1 ইয়াতে 3 আৰু ইয়াতে 1 এতিয়া আমি চোৱা কি কৰিম এই দুটা হৰ দুটা আমি পূৰণ কৰিম 1 * 1 আৰু লব দুটা -3 * 3 সো -3 * 3 এটা 3 * 3 কৰিলে কিমান পাম 9 ইয়াতে মাইনাস আছে গতিকে ইয়াতেও মাইনাস আহিব 1 * 1 1 তাৰ মানে আমি কি লিখিব পাৰো যে -9 ঠিক আছে আমি 1 টো নিলিখাকাও আমি এনেকৈ উত্তৰটো আমি লিখিব পাৰো বা এনেকৈ থলেও আমাৰ ভুল নহয় আমি এনেকৈ লিখি দিব পাৰো তো আমাৰ উত্তৰ হল -9 এতিয়া আমি চাম 5 নম্বৰটো 7 / -3 21 -21 এটো আমি কৰি চাম আগৰ কেইটাৰ নিচিনা কয় সো আমাৰ কি আছে 7 / -3 আছে গতিকে 7 / -3 আমি লিখিলো এটো আমাৰ হৰণ আছে এটো আমি পূৰণ লিখিলো আৰু ইয়াতে আমাৰ কি আছিল -21 আছিল -21 মানে আমি কি জানিব পাৰো বা ধৰিব পাৰো যে ইয়াৰ তলত আমাৰ 1 এটা আমাৰ আছে ঠিক আছে গতিকে যেতিয়া আমাৰ 1 এটা আছে যেতিয়া আমি এই হৰণটো পূৰণ কৰি দিম কি হ'ব আমাৰ এই ভগ্নাংশটো আমাৰ উলটি যাব মানে লবটো হৰ আৰু হৰটো লব হৈ যাব গতিকে তলত আমাৰ 1 টো আছিল মানে হৰ হৈ আছিল এটো আমাৰ পূৰণ কৰাৰ লগে লগে কি হ'ব ওপৰলৈ আহি যাব আৰু এই যেটো -21 আছিল এটো আমাৰ পূৰণ কৰাৰ লগে লগে তললৈ আহি যাব মানে হৰ হৈ যাব চোৱা এতিয়া আমি কটাকটি কৰিব পাৰিম হাতেৰে আমি 21ক কাটি দিলো কিমান বাৰ 3 বাৰ গল মানে -3 হ'ব যেহেতু ইয়াতে আমাৰ মাইনাস আছে গতিকে আমাৰ কি থাকিল ইয়াতে একো নাই তাৰ মানে ইয়াতে এটা আমাৰ 1 ধৰিব পাৰো ঠিক আছে ইয়াতে এটা 1 ধৰিব পাৰো কি হল 1 / -3 ৰল ইয়াতে ইনটু 1 / -3 ইয়াতে হ'ব আমাৰ -3 1 / -3 এতিয়া আমি পূৰণ কৰিম চোৱা দুটা হৰ পূৰণ কৰিম -3 * -3 সো -3 * -3 1 * 1 1 * 1 এতিয়া 1 * 1 কৰিলে কি হ'ব 1 আৰু -3 * -3 কৰিলে কি হ'ব আমাৰ +9 ঠিক আছে মই এটো প্লাস কৰি দিছো +9 কাৰণ এই মাইনাসটোৰে মাইনাসটো আমাৰ কি হৈ যাব মাইনাসে মাইনাসে প্লাস হৈ যাব গতিকে 9 হৈ যাব মানে 1 / 9 হল আমাৰ এনসার এতিয়া আমি 6 নম্বৰটো কৰি চাম 21 আছে -7 / 3 এইটো আমি কৰি চাম আগৰটো নিচিনাকৈ ঠিক আছে আগৰ কেইটা আমি যেনেকৈ কৰিছো ঠিক তেনেদৰে সো ইয়াতে আমাৰ 21 আছে তাৰ মানে আমি কি লিখিব পাৰো যে 21 ৰ তলত এটা আমাৰ 1 এটা আমাৰ আছে তাৰ মানে 21 ক আমি এনে ধৰণে লিখিব পাৰো 21 / 1 এটো আমাৰ হৰণ আছে এটো আমি যেতিয়া পূৰণ কৰি দিম এই ভগ্নাংশটো আমাৰ সলনি হৈ যাব মানে হৰটো আমাৰ লব লবটো আমাৰ হৰ হৈ যাব গতিকে চোৱা আমাৰ হৰ কি আছিল ইয়াতে 3 পূৰণ কৰাৰ লগে লগে আমাৰ লব হৈ গল 3 আকৌ ইয়াতে লব আছিল কি আছিল 7 আমাৰ পূৰণ কৰাৰ লগে লগে হৰ হৈ গল 7 মানে -7 ঠিক আছে এতিয়া আমি চোৱা এতিয়া আমি কটাকটি কৰিব পাৰিম না আমি চাই লম যদি কটাকটি যায় কটাকটি কৰিম তাৰ পিছত আমি পূৰণ কৰিম
এতিয়া চোৱা 7 ৰে 21ক যাব কিমান বাৰ 3 বাৰ যাব গতিকে আমি ইয়াতে 7 ৰে 21ক কাটি দিলো 3 বাৰ গ'ল ইয়াত থাকিল 3 ইয়াত থাকিল তলত থাকিল 1 গতিকে কিমান লিখিব পাৰো 3 ভাগ 3 ডিভাইড বাই 1 পূৰণ আছিল পূৰণ ইয়াত থাকিল 3 আৰু ইয়াতে একো নাই মানে কি 1 এটা আমাৰ থাকিল তাৰ মানে কি -1 সো -1 এতিয়া আমি দুটা হৰ আমি পূৰণ কৰিম 1 * -1 1 * -1 লব দুটা চোৱা 3 * 3 3 * 3 তাৰ মানে কি হ'ল 9 ডিভাইড বাই -1 ঠিক আছে এইটো হ'ল আমাৰ এনসার এতিয়া চোৱা 7 নম্বৰটো আৰু 8 নম্বৰটো মই কৰি দিয়া নাই তোমালোকে নিজে কৰি লবা আগৰ কিটা যেনেকৈ কৰিলো ঠিক তেনেদৰে কৰিবা মানে ইয়াতে এটা আমাৰ ভগ্নাংশ আছে দুটা আগতে আমাৰ ভগ্নাংশ নাছিলে গতিকে আমি 1 ধৰি লৈছিলো ইয়াতে আমাৰ ধৰি লবলগীয়া একো নাই দুটা ভগ্নাংশ আছে এটো যেতিয়া পূৰণ কৰি দিবা এটো আমাৰ কি হ'ব 65 টো ওপৰলৈ গুচি যাব 4 টো আমাৰ তললৈ আহি যাব তাৰপিছত কটাকটি যাব এটো আমাৰ গতিকে কটাকটি কৰি চাবা কৰি হৰ দুটা পূৰণ কৰি দিবা আৰু লব দুটা পূৰণ কৰি দিবা ইয়াতেও ঠিক তেনেকৈ চোৱা যেতিয়া আমি পূৰণ কৰি দিম কি হ'ব আমাৰ 8 টো ওপৰলৈ গুচি যাব আৰু 1 টো তললৈ আহি যাব গতিকে এই 8 টো এটো 8 আৰু ওপৰৰ 8 তোমাৰ কটাকটি যায় এনেকৈ আমাৰ কিবা এটা এনসার হ'ব তে তোমালোকে হৰ দুটা পূৰণ কৰিবা আৰু লব দুটা পূৰণ কৰি দিবা তাৰপিছত কিবা এটা এনসার পাবা ঠিক আছে আৰু যদি নোৱাৰা তেতিয়াহলে জনাবা মই কৰি দিম